আজি কালি গধূলিলৈকে পানী নাছিলে, আজি ৰাতিৰ ভিতৰতে ইমানখিনি পানী বাঢ়ি গ'ল। ৰাতি পানী বাঢ়ি যোৱাৰ কাৰণে আমি ৰাতিপুৱা 7:30 টিপটো সুকলমে পঠিয়ালোঁ। বিশেষকৈ গাড়ীখিনিৰ কাৰণে অকণমান অসুবিধা হৈছিলে, গাড়ী যিখিনি অনলাইন আছিলে অনলাইনখিনি আমি 11:00-8:00 ৰূপেক্সনত দি দিলোঁ। মটৰচাইকেলখিনি আৰু মানুহখিনি যাত্ৰীখিনি সুকলমে গুচি গ'ল। এতিয়া 9:30 টিপটো 8:00 টিপটো ঠিকে 8:30 টিপটো গুচি গ'ল, ছিংগল বটৰ যিটো টিপ। তাৰপৰা 9:30 যিটো টিপ, 9:30 টিপটো লোড কৰি থাকোঁতেই আমাৰ ইয়াত এখন আৰু এটা 1 নম্বৰ যিটো ৰেম, 1 নম্বৰ ৰেমটোত থকা এখন পাণ্টুন জাহাজ আছিলে, আপোনালোকে দেখিছে নিশ্চয়। সেই পাণ্টুনখন বোলে আজি গুৱাহাটীলৈ লৈ যাব ৰিপেয়াৰিঙৰ কাৰণে। নেক্সট পাণ্টুন এখন আহি আছে, এইখনেই নেকি আমি দেখিছোঁ নেকি তাত, সেইখনে চাগে এইখন পাণ্টুন টানি আনি আছে। সেই পাণ্টুন সেইখনৰ টানি অনা জাহাজখনে এইখন পাণ্টুন টানি নিব বুলি তেখেতলোকে ৰছীখিনি, সেইখন পাণ্টুনৰ ৰছীখিনি খুলি দিলে। খুলি দিয়াৰ পিছত পাণ্টুনখন লাহেকৈ সোঁতত আহি পিনে আমাৰ যিটো 2 নম্বৰ ৰেম্পত যিখন পাণ্টুন থাকে তাতে আহি পিনে লাহেকৈ খুন্দা এটা মাৰি দিলে। খুন্দা এটা মাৰি দিলে পাব্লিকৰ বা কোনো যাত্ৰী একো সেই ক্ষয় ক্ষতি হোৱা নাই, কিন্তু আমাৰ জাহাজখন তাত ৰৈ থকা যিখন সপ্তেশ্বৰী জাহাজ, জাহাজখনৰ লগত সেই জাহাজখন বান্ধি দিয়াৰ ফলত মানে এই আমাৰ টপলেটখিনি বেকা হৈ পানীলৈ পৰি গ'ল। তেতিয়া আমি সপ্তেশ্বৰীত মানে মানুহখিনি উঠাব নোৱাৰা অৱস্থা হৈ থাকিলে। অলৰেডি মানুহ আমি উঠাইছিলোঁৱেই, সপ্তেশ্বৰীত মানুহ উঠাব নোৱাৰা হৈ থাকিলে। তাৰপিছত আকৌ আমি ক'লোঁ যে ৰোপেক্স আহি পাবলৈ সময় আছে, ৰোপেক্সৰ ৰেমটোলৈকে সপ্তেশ্বৰী জাহাজখন লৈ আহোঁ, লৈ আহি পিনে ইয়াতে 9:30 লোডটো দি পিনে জাহাজখন সেইপাৰলৈ পঠিয়াই দিওঁ। তেনেকুৱাতে সেইটো কৰিবলৈ যাওঁতে জাহাজ দুইখন তাৰপৰা ৰেম্পৰ পৰা খুলি দিয়া হ'ল ৰোপেক্সৰ ৰেম্পলৈ। সেই হেৰিত থকা এডাল ৰূপ ল'লোঁ, এতিয়াতো আমি তাত যোৱা নাই, শুনিছোঁহে সেইটো কৈ আছে। তাত এডাল ষ্টীল ৰূপ আছে, ষ্টীল ৰূপডাল বোলে ফেনত সপ্তেশ্বৰী ফেন এখনত পাক খাই গ'ল। এতিয়া সেইডাল খুলিবৰ কাৰণে সেই দুইখন জাহাজ এতিয়া তাত ৰৈ আছে, সেইডাল খুলিলে জাহাজখন হয়তো আহিব, তাৰপিছত আমি লোড দিব পাৰিম। কিন্তু ইভাগে যাত্ৰীখিনি বিশেষ হাৰাশাস্তি হোৱা নাই, কিন্তু সময়টো গৈছে, অকণমান অসুবিধা হৈছে, কোনোবা চাগে পূৰ্বৰ সময়ত নিৰ্ধাৰিত সময়ত পঠিয়াব পৰা নাই।